सो आमार एटुटाय होल आजिर स्क्रबिंग आरो फेस पेक। हेलो गाइस, की खबर? ভালনে আপোনালোকৰ? আখা কৰ সকলো ভালে আছে, কুফলে আছে, সুস্থ আছে আৰু হেলদি আছে। সো গাইস, পূর্ণিমা স্পেশাল অন্য এটা ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। সো গাইস, আজিৰ ভিডিওটোত আসলেতে মই মোৰ দুজন ফেমিলি মেম্বাৰক আপোনালোকৰ লগত চিনাকি কৰি দিম। তেওঁলোক আসলেতে বহুত দিনৰ আগতে আহিলে, কিন্তু মই ভিডিও কৰি থৈছিলোঁ, কিন্তু মই এডিটিঙৰ কাৰণে আসলেতে দিব পৰা নাছিলোঁ। ভাবিলোঁ আজি সেই ভিডিওটোকে আপোনালোকলৈ আগবঢ়াওঁ। আশা কৰোঁ আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু স্কিপ নকৰাকৈ চাব। সো সেইটোৱে কথা। আৰু আৰু কিবা কিবি মছলা আছে আৰু সদায় কোৱাৰ দৰে কওঁ। সো সেইটোৱে কথা। আৰু গাইজ, যিসকল আজি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে, মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে, সো তেওঁলোকে যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় আৰু যিসকলে কৰা নাই তেওঁলোকে যে কৰি দিয়ে, সো সেইটোৱে কথা। তেতিয়াহ'লে অকণো সময় পলম নকৰোঁ, আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ গাইজ। গাইজ, চ' আজি আমাৰ ঘৰলৈ কোনো আহিছে, আপোনালোকক অকণমান পিছত দেখাই আছে, অকণমান সৈতেই দেখাই দিওঁ। চাফ কোন আহিছে, মানে ভণ্টিজনী বহুত দিন বিয়াৰ পিছত আহিব পৰা নাছিলে, কাৰণ লকডাউন নাছিলে, আকৌ কৰোণা এইবিলাক গম পায় নহয় কেনেকুৱা, এইবিলাক চিটুৱেশ্যনৰ কাৰণে আহিব পৰা নাছিলে। চ' আজি আহিছে, আপোনালোকৰ লগত চিনাকি কৰি দিওঁ আহক। মোৰ সেইদিনাখনৰ এই কথাখিনি মানে একদম স্পষ্ট হোৱা নাছিলে, চ' সেইকাৰণে মই মিউট কৰি পেলাই ভইচ অভাৰ কৰি দিলোঁ। চ' আপোনালোকে মোৰ ভণ্টি আৰু জোঁৱাইৰ লগত চিনাকি হওকচোন। প্ৰায় 3-4 বছৰ পিছতে হ'ব চাগে আহিছোঁ। বহুত ভাল লাগিছে এনেকৈ ঘৰলৈ আহি, আৰু আহিলোঁ, আহি চাহ খালোঁ, এতিয়া এনেই বহি কথা পাতি আছোঁ। আৰু এইখিনিতে এটা কথা কওঁ, মোৰ ফাৰ্ষ্ট টাইম ইউটিউব প্লেটফৰ্মলৈ আহিছে, বহুত মৰম দিব, চব ভিডিঅ' চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টো কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, থেংক ইউ মাজনী, থেংক ইউ। তাইৰ নাম মাজনী হা, আমি ঘৰতে তাইক নিকনেম মাজনী হয়, চ' আচল নাম দীপিকা হয়। গাইজ, আজি মোৰ বিউটি টিপছটো হ'ল এটা ফেচ পেক বুলিও আপুনি ক'ব পাৰে, এইটো এটা স্ক্ৰাবিং বুলিও ক'ব পাৰে। যিসকলৰ স্কিনত স্পট আছে, স্কিনখনত গ্ল' নাই, স্কিনখন লেতেৰা যেন লাগে, স্কিনখন যদি শুকান, তেওঁলোকে এই পেকটো লগাব পাৰে। আচলতে ডেড স্কিন ৰিমুভ কৰি স্কিনখন একদম মইষ্ট কৰি কৰে এই পেকটোৱে। চ' তো এই পেকটোত আচলতে এতিয়া কি কোন কোন কি কি ইনগ্ৰিডিয়েণ্টছবিলাক লাগিব, চ' সেইখিনি হ'ল এটা কল লাগিব, এটা আমাক একদম পকা কল এটা ল'ব। মোৰ এইটো অকণমান কেঁচাই হৈছে, মোৰ ওচৰত পকা কল নাছিলে, চ' সেইটো একদম পকা কলটো ল'ব। তাৰপিছত লাগিব অলিভ অইল লাগিব, বা আপুনি বাদাম অইলো ল'ব পাৰে, এলমণ্ড অইল। তাৰপিছত আপোনাক লাগিব গোলাপ জল, এইটো মোৰ ডাবৰৰ হয়, আপোনালোকে যিকোনো ব্ৰেণ্ডৰে ল'ব পাৰিব। তাৰপিছত এল'ভেৰা জেল লাগিব, ফ্ৰেছ এল'ভেৰাও আপোনালোকে ইউজ কৰিব পাৰে। তাৰপিছত ভিটামিন ই কেপচুল লাগিব, তাৰপিছত লাগিব এইটো চুগাৰ পাউডাৰ লাগিব, চেনি, আমি খোৱা চেনিটো গুড়া কৰি ল'লে হ'ল। চ' এইখিনি আমাৰ ইনগ্ৰিডিয়েণ্ট হয় আজিৰ পেকটোৰ। চ' তেতিয়াহ'লে এতিয়া এইটো এপ্লাই কেনেকৈ কৰিব, আপোনালোকে এইটো বনাব কেনেকৈ পেকটো, চ' তাৰ কাৰণে কি কৰিব, আপুনি কলটো ধুনীয়াকৈ টুকুৰাকৈ কাটি ল'ব। কাটি পেলাই মই ইয়াতে বনাই পেলাই থৈ দিছোঁ এক্সট্ৰাকৈ। চ' এনেকৈ কৰি পেলাই কাটি পেলাই আপোনালোকে বাকলিডোখৰ এনেকৈ এক্সট্ৰাকৈ এনেকৈ থৈ দিব। তাৰপিছত কলটো আপোনালোকে এনেকৈ পিটিকি পেলাই ল'ব, কলটো এনেকৈ পিটিকি ল'ব, এইটো কলটো বাকলি গুচাই ল'ব, বাকলিটো এনেকৈ এক্সট্ৰাকৈ থৈ ল'ব, থৈ পেলাই কলখিনি এনেকৈ পিটিকি ল'ব। তাৰপিছত আৰু এইটো স্ক্ৰাবিঙত ইউজ হ'ব, আৰু এইটো আমাৰ ফেচ পেকত ইউজ কৰিম আমি কলখিনি। প্ৰথমতে আমি ফেচ পেকটো বনাই লওঁ, তাৰ কাৰণে ইয়াত আমি কি কি দিম, প্ৰথম আমি ইয়াতে দিব লাগিব গোলাপ জল দিব লাগিব। আপোনালোকে ইয়াতে গোলাপ জল দিব, আধা চামুচমান গোলাপ জল দিব। তাৰপিছত আপোনালোকে ইয়াতে কি দিব, এল'ভেৰা জেল দিব। চ' তাৰপিছত আপোনালোকে ইয়াতে কি দিব, ভিটামিন ই কেপচুলটো দিব, এটা কেপচুল এনেকৈ ইয়াৰ অইলখিনি ইয়াতে দি দিব। চ' এইটো আমাৰ পেকটো হৈ গৈছে। তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স কৰি দিব, ধুনীয়াকৈ মিক্স কৰি দিব। এইটো
পেকটো হৈ গৈছে আৰু ভালকৈ মিক্স কৰি ল'ব মই পিছত মিক্স কৰিম আৰু আপোনালোকক দেখাই দিছোঁ সো হেতুৱে কথা তাৰপিছত এই যে কলৰ বাকলি যে এই বাকলি ডখৰ একদম পকা কল ল'ব হা মোৰ ওচৰত পকা কল নাছিলে কাৰণে এইটো অকণমান কেঁচাই কলটো সো তাৰপিছত ইয়াৰ ওপৰত এই বাকলিখিনি ওপৰত মই এতিয়া কি দিম এইটো স্ক্ৰাবিঙৰ কাম কৰিব সো তাত মই অকণমান অলিভ আপুনি অলিভ অইলো দিব পাৰে নহ'লে এলমণ্ড অইলো দিব পাৰে সো মোৰ ওচৰত এলমণ্ড অইলটো এভেইলেবল আছিলে সো মই সেইটোৱে দিছোঁ সো কেইটুপালমান আপোনালোকে এনেকৈ ধুনীয়াকৈ দি দিব ইয়াতে সো দি দিব তাৰপিছত চুগাৰ যিটো চেনি পাউডাৰটো চুগাৰ পাউডাৰটো ইয়াতে আপোনালোকে এনেকৈ দি ল'ব এনেকৈ দি দিব সো হৈ গ'ল এইটো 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 স্ক্ৰাবিঙৰ কাৰণে কাম কৰিব আৰু এইটো ফেচ পেক সো আমাৰ এই দুটাই হ'ল আজিৰ স্ক্ৰাবিং আৰু ফেচ পেক সো প্ৰথমতে মুখখন ধুনীয়াকৈ আপোনালোকে মই আচলতে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব সেইকাৰণে মই আৰু নেদেখাওঁ আপোনালোকক কৈ দিছোঁ এইটো যে ফেচ এইটো আপোনালোকে এইটো স্ক্ৰাবিঙৰ এইটো ধুনীয়াকৈ মুখখন ধুই ল'ব ধুই পেলাই এখন দুই মিনিটমান আপুনি মুখখন মাছাজ কৰিব এইটো লগাই লগাই পেলাই ঘঁহি ঘঁহি পেলাই এইটো এই স্ক্ৰাবিংটো তাৰপিছত ধুনীয়াকৈ নৰ্মেল পানীয়েদি মুখখন ধুই দিব ধুনীয়াকৈ গৰম পানী নহয় নৰ্মেল পানীয়েদি তাৰপিছত আপুনি ধুনীয়াকৈ মুখখন ধুই মেলি ধুনীয়াকৈ কটনে মুচি পেলাই তাৰপিছত আপুনি এই পেকটো লগাব এই পেকটো আপুনি কমেও হাফ আধা ঘণ্টামান আপুনি মুখখনত ধুনীয়াকৈ লগাই থ'ব আপুনি গমেই পাব অকণ শুকোৱা শুকোৱা নিচিনা লাগিলে তাৰপিছত ধুনীয়াকৈ নৰ্মেল পানীয়েদি মুখখন ধুই দিব তাৰপিছত চাব এনেকৈ আপুনি সপ্তাহত দুবাৰ কৰিলেও হৈ যাব আৰু যদি তাতকৈ বেছি কৰিব পাৰে তেতিয়াহ'লে খুবেই ভাল সো তেনেকৈ আপুনি এপ্লাই কৰকচোন আপোনাৰ মুখখন একদম স্পটলেছ হ'ব আৰু ডেড স্কিনবিলাক আপুনি ৰিমুভ হ'ব একদম স্কিনখন একদম মুখৰ স্কিনটো একদম মইষ্ট হ'ব ধুনীয়া হ'ব স্কিনখন স্কিনত গ্ল' আহিব আৰু স্কিনখন মানে স্পটলেছ হ'ব আৰু ধুনীয়া হৈ যাব সো গাইজ এইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে একদম ইজি এইবিলাক সব ঘৰতে থাকে এইবিলাক কল আমি সকলোৱে খাওঁৱেই এভেইলেবল ঘৰত কল সো চেনিটো আমি আৰু ঘৰত সদায় সবেই ইউজ কৰে নহয় জানো আৰু অলিভ অইলটো প্ৰায়ে ইউজ কৰে যিসকলৰ নাই আপোনালোকে আনি ল'ব এইটো 200ৰ ভিতৰতে পৰে সো এইটো তাৰপিছত আৰু গোলাপ জলটো আপোনালোকে এইটো বেছি নহয় দামৰ নহয় পাই যাব আপোনালোকে 100 ৰুপিছৰ ভিতৰত পাই যাব সো একদম কম দামৰ ভিতৰতে আপোনালোকৰ ধুনীয়া এটা পেক হৈ যাব আৰু আপোনালোকে এনেকৈ ঘঁহি চাওকচোন তাৰপিছত আপোনালোকে খুব ভাল ৰিজাল্ট পাব একদম ইফেক্টিভ হয় এইটো 100% আপোনালোকে ৰিজাল্ট পাব এইটো এইবিলাক সব হাৰ্বেল হয় নহয় জানো সো স্কিনৰ কাৰণে কোনো হাৰ্ম নকৰে একদম কোনো ছাইড ইফেক্ট নাই সো আপোনালোকে এইটো ইউজ কৰি চাওক আৰু তাৰপিছত মোক কমেণ্ট কৰি জনাব সো সেইটোৱে কথা মই আজি এপ্লাই কৰি নেদেখালোঁ আৰু নহ'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যায় সো গাইজ বাই বাই সেই তাত মোক কিচেনত গৈ পেলাই কৈছে ইয়াতে আহিছে যে নহয় ইমান ভাল লাগিছে এনেকৈ কৈছে ৰবা খাইছা তুমি অকলে খালা দেখোন কোৱা কি খাইছা হেল্ল' গাইজ মোৰ আচলতে এতিয়া বনোৱা মেলা হৈ গ'ল চ' মই সিহঁতক খাব দিছোঁ এতিয়া চ' আমাৰ আচলতে এইটোৱে খানা পিনা হয় আৰু চিকেন গ্ৰেভি হয় ফিচ গ্ৰেভি হয় আৰু পাপৰ হয় চালাড হয় এইবিলাকেই চলে আৰু আমাৰ আলহী আহিলে আৰু লগতে দালি আছে বাৰু চ' সেইটোৱে কথা সো গাইজ চাই থাকিব আচলতে মোৰ ননদজনী আৰু জোঁৱাইজন আচলতে দিল্লীত থাকে কৰ্মসূত্ৰে সো দুদিনমানৰ আগতে আহিলে ঘৰলৈ সো ভাবিলে বিয়াৰ পিছত অহাই নাই সো সেইকাৰণে আহিলে আৰু পেহীয়েকক লগ পাই ৰিয়ানৰ ফূৰ্তিত ঠিকনা নোহোৱা হৈছে
মই আসলে সেইখিনি সময় যিখিনি কথা কৈ আছিলোঁ সো সেইখিনি কথা তাৰমানে ইমান স্পষ্ট হোৱা নাছিলে সো সেইকাৰণে মই মিউট কৰি পেলাই ভয়েচ অভাৰ কৰিলোঁ সো আসলে আমি সেইখিনি সময়ত ভাত চাত খাই পেলাই অকণমান এনজয় কৰি আছিলোঁ অলপ কথা চথা পাতি আছিলোঁ সবলে পিন্ধি যা তুমি যা মন উঠো বাই বাই হ্যাঁ বাই বাই মনত পড়ব দেখ মেমরি এটা হয়ে গেল তা চা মাজা নিবে তা বেয়া লাগিছে মানুহ নাপায় যে এনে লগ নাপায় যে সেইকাৰণে যা দে মাজনে মই চপল যে নাই আৰু কিমান দিনত আহিবা সুধিছে আহিবা হা আকৌ কোনোবা ঘৰলৈ আহি পেলাই যদি আকৌ উভতি যায় উভতি যোৱাৰ সময়ত মনটো বহুত বেয়া লাগে নহয়নে বাৰু সেইদিনাখন বহুত দিনৰ মূৰত মই গণেশগুৰিলৈ গৈছিলোঁ আচলতে ফুটব্ৰিজখন হোৱাৰ পৰা মই গণেশগুৰি যোৱাই নাছিলোঁ চ' দেখি পেলাই বহুত ভাল লাগিলে মই সেইকাৰণে ভিডিঅ' এটা কৰি থ'লোঁ এইখন বনোৱাৰ কাৰণে কিন্তু বহুত বেছি সুবিধা হ'ব এতিয়া ট্ৰেফিক জাম কমিব আৰু লগতে মানে ৰাস্তা ইপাৰ ইপাৰ হওঁতে আগতে বহুত বেছি প্ৰব্লেম হৈছিলে সেইটো চল্ভ হ'ব ব্ৰিজৰ ওপৰত গৈ পেলাই মই যি দেখিলোঁ চাওকচোন এডোখৰ ইমান লেতেৰা কৰি থৈছে ইমান লেতেৰাকৈ পিক পেলাই থৈছে আচলতে যিজন মানুহে এডোখৰ প্ৰথম পিক পেলাইছিলে তেওঁ কেনেকুৱা হ'ব লাগিব বাৰু আপোনালোকে ভাবি চাওকচোন মই আমাৰ নিজৰ মানুহখিনিৰ কথা নকওঁৱে বাৰু যদি বাহিৰৰ পৰা যে মানুহ যদি আমাৰ অসমলৈ ফুৰিবলৈ আহে তো এনেকুৱা ঠাইবিলাক দেখি পেলাই কি ভাবিব বাৰু এবাৰ ভাবি চাওকচোন ফুটব্ৰিজৰ ওপৰৰ পৰা গুৱাহাটী গণেশগুৰিখন চাওকচোন ৰাতি কেনেকুৱা লাগিছে আৰু গাড়ীবিলাক চাওকচোন ইমান সৰু সৰু লাগিছে নহ'লে মই ভাবিছিলোঁ মই যদি ইয়াৰ তলৰ পৰা কৰোঁ কি হ'ব মই সেইবিলাকো সুবিধা নাজানে পৰিৱেশটো বহুত বেছি ভাল লাগিছিলে গাড়ীবিলাক চায়ো ভাল লাগিছিলে চ' অলপ সময় মই তাতে ৰখি পেলাই অলপ সেইবিলাক চালোঁ তাৰপিছত আহিছোঁ এতিয়া গুৱাহাটীৰ বহুত ঠাইত কিন্তু ফুটব্ৰিজ কৰিছে যাৰ কাৰণে মানে এতিয়া বহুত বেছি ভাল হ'ব আচলতে ট্ৰেফিক জামটোও কমিব আৰু মানুহৰ সুবিধা হ'ব ৰাস্তাৰ পৰা এড কৰিব বিচাৰিছোঁ আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে এনজয় কৰিলে চ' তেতিয়াহ'লে আকৌ এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিম গাইজ তেতিয়ালৈকে গাইজ বাই বাই